Hello everyone, welcome to Weplis Blog. Etia ami jam amar main destination Maharashtra le. Etia tu asilu ami Jabalpurot. Edin thakilu rati. Etia homoy hoise 7:30 amar 8:10-15 manote ahibo aru. Eya train station pai goluhi. Eya pura bag sek loi ahisu aru. What's that? এতিয়া বহি আছো ট্রেনলে ওয়েট কৰি আছো আহিব আৰু বেছি টাইম নাই তাৰ পিছত যাম আজি গৰি ষ্টেচন বিলাকত ইমান মানুহ নাথাকে কোভিডৰ কাৰণে সেতে আহিব এতিয়া আৰু আমার ট্রেন চলে গেল আমি এতিয়া গৈ আছো আজি আমার সব এই বস্তু নাই কালি জানকে বিরিয়ানি আছিলে এক বিরিয়ানি আজি এবলা গনসনে আছে কারণ আজি ঘরপা নাই হ্যাঁ হোটেল পে আইছো আর রাতিপুয়া একো নাই পাবলে এতিয়া ইয়াত ৰখাব অলপ টাইম কিবা ইটাৰ চিনে কি ষ্টেচন তাত ৰৈছোঁ অৱস্থাটো কি হৈ আহিছে ৰাতিপুৱা 7:00 বজাতে আহিলোঁ তাৰপিছত আৰু নাই আপুনি চাই আপোনালোকে চাই থাকক ক'বলৈ একো নাই কাৰণ জেগা জেগাবোৰ চিনিও নাপাওঁ নাম চামো নাজানো এওঁ সুধি আছোঁ সেইকাৰণে আৰু একদম লাষ্টতহে জেগা লাষ্টৰ জেগাডোখৰ অকল চিনি পাওঁ আৰু এডোখৰ পামগৈ বুলি বাকী মাজতো চিনি নাপাওঁ চাই থাকক We can run away and
আজিৰ ভিডিঅ'টো ইমানেই আছিলে। চাই কেনে পালে মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে আজি প্ৰথম মোৰ চেনেলটো চাইছে তেওঁলোকে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। তেন্তে আকৌ নেক্সট এটা বেলেগ ভিডিঅ'ত লগ পাম। আজিলৈ তেন্তে আহিছোঁ, বাই বাই।